সদৌ অসম মদাহী বৰমানী কছাৰী উন্নয়ন মানে কি পূজা সমিতিৰ উদ্যোগত আৰু মদাহী কছাৰী উন্নয়ন পৰিষদ মদাহী কছাৰী সন্মিলনের উদ্যোগত অহা 25 আৰু 26 নৱেম্বৰ তাৰিখে বৰমানী পূজা লগতে এটা সাংস্কৃতিক সভা মহোৎসৱ অনুষ্ঠিত হ'ব গাঁৱদেউ এই এখন ফিল্ডতেই গাঁৱদেউ গাঁৱত। গতিকে সেই উদ্দেশ্য আগত ৰাখি আজিৰ এই লাইভটা স্থাপন কৰা হৈছে যে ইতিমধ্যে অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ নিজৰ নিজৰ স্বকীয়তা জিলিকাই তোলাৰ কাৰণে অসম চৰকাৰৰ কাৰণে বিভিন্ন পদক্ষেপ লৈছে আৰু তাৰ ফলশ্ৰুতিতে আজি মদাহী যিটো জনগোষ্ঠী আছে সেই জনগোষ্ঠীৰ তৰফৰ পৰাও বৰমানী পূজাত বিশেষভাৱে আগস্থান দি এই বৰমানী পূজাটো বছৰে বছৰে ইতিমধ্যেই পালন কৰি থকা হৈছে। অসম চৰকাৰে ইতিমধ্যে এই ক্ষেত্ৰত যিখন উন্নয়ন পৰিষদ আছে সেই উন্নয়ন পৰিষদৰ লগত যোগাযোগ ৰাখি বিভিন্ন জাতিৰ যেনেকৈ মানে কি স্বকীয়তা প্ৰকাশ কৰিব লাগে ঠিক তেনেকৈ মদাহীসকলৰ স্বকীয়তা প্ৰকাশৰ এটা সুবিধা যোগাইছে। গতিকে এই হিচাপে আমি অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তাৰ লগত সংগতি ৰাখি অহা যি 25 আৰু 26 নৱেম্বৰ মানে কি তাৰিখে ইয়াত অনুষ্ঠিত হ'ব এই সভাখন, এই সভাত ইতিমধ্যেই বিভিন্ন মানে কি অসম চৰকাৰৰ বিষয়বাবে আমি নিমন্ত্ৰণ জনোৱা হৈছে। ইতিমধ্যে চিফ মিনিষ্টাৰক মানে কি আমি যোগাযোগ ৰাখিছোঁ আৰু তেখেতৰ যদি সময় সুবিধা হয় তেতিয়াহ'লে আমাক মানে কি এই বিষয়ে ইনফৰ্ম জনাব আৰু এই ক্ষেত্ৰত আমি ৰাইজক পিছে পৰে অৱগত কৰিম। আমি বিভিন্ন জাতীয় সংগঠনৰ বিষয়ববীয়াসকলক নিমন্ত্ৰণ জনাইছোঁ আৰু অহা 25-26 নৱেম্বৰ তাৰিখে বৰ ধুমধামেৰে দুদিনীয়াকৈ ইয়াত আমাৰ স্থানীয় ৰাইজৰ সহযোগত গাঁৱদেউবিলাকী ৰাইজৰ সহযোগত এই অনুষ্ঠানটো আমি সুকলমে পাৰ কৰা হ'ব বুলি আশা ৰাখিছোঁ। মূল কাৰ্যসূচীৰ ভিতৰত 25 তাৰিখে বৰমানী পূজা অনুষ্ঠিত হ'ব আৰু বৰমানী পূজাত ইতিমধ্যে আমাৰ আগতেই মানে কি জনগোষ্ঠীয় বৰমানী পূজাত বলি বিধান চলিছিল যদিও আজি এটা আজিৰ তাৰিখত এটা প্ৰগ্ৰেছিভ মাইণ্ড লৈ পেলাই আমি বলি বিধান স্থগিত ৰাখি বলি বিধানৰ পৰিৱৰ্তে ইয়াত মানে কি পাৰ চৰাই শান্তিৰ কাৰণে পাৰ চৰাই উৰিয়াই দিয়া হ'ব। আমি পাঠ ছাগলী মানে কি ইয়াত মানে কি ভগৱানৰ ওচৰত উৎসৰ্গা কৰিম যাতে গোটেই ৰাইজৰ মংগল হয় তাকে উদ্দেশ্য কৰি সেইদিনাখন আমি পূজাভাগ অনুষ্ঠিত কৰিম আৰু তাৰ পিছদিনাখন আমাৰ মানে কি সাংস্কৃতিক যিখিনি মানে কি বিভিন্ন জাতি জনগোষ্ঠীৰ যিবিলাক সাংস্কৃতিক দল আছে সেই সাংস্কৃতিক দলবিলাকক আমি নিমন্ত্ৰণ জনাম। সাংস্কৃতিক দলবিলাকে নিজৰ নিজৰ মানে কি সাংস্কৃতিক বৈশিষ্ট্যখিনি ইয়াত উদগাই তুলিব। তাৰপিছত আমি মুকলি সভা অনুষ্ঠিত হ'ব আৰু সেই মুকলি সভাতেই আমি বিভিন্ন অসম চৰকাৰৰ বিষয়াসকলক নিমন্ত্ৰণ জনাইছোঁ, অসম চৰকাৰৰ বিভিন্ন মানে কি মন্ত্ৰীক নিমন্ত্ৰণ জনাইছোঁ। ইতিমধ্যে ৰণস্পিকু ডাঙৰীয়াক আমি চিঠি প্ৰদান কৰিছোঁ, আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াকো চিঠি প্ৰদান কৰিছোঁ, BDCৰ চিফ আমাৰ প্ৰমোদ বড়ো ডাঙৰীয়াক, প্ৰাক্তন মানে কি চিফ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াকো আমি আমন্ত্ৰণ জনাইছোঁ আৰু ঠিক সেই লেখীয়াকৈ যিসকল মানে কি আমাক ইতিমধ্যেই কনচেণ্ট দিছে তেওঁলোক আহি উপস্থিত হ'ব আৰু ৰাইজৰ সহযোগত এই অনুষ্ঠানটো মানে কি উদযাপিত হ'ব। মোটামুটিভাৱে আমি মোটামুটি 5,000 মানুহৰ সমাগম আশা ৰাখিছোঁ।